নমস্কাৰ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালেই আছে আজি চাকৈ গম পাইছেই মই বাছি লোৱা টপিকটোৰ বিষয়ে সেইটো হ'ল নি আৰ্থ্ৰাইটিছ আটাইতকৈ কমনলি হোৱা প্ৰব্লেম এইটো মোৰ বেংগালোৰত থকা ক্লিনিকত বহু লোক এনেকৈ অস্থিঅ' আৰ্থ্ৰাইটিছ নি অস্থিঅ' আৰ্থ্ৰাইটিছত ভুগি থকা লোক আহিছে আৰু তেওঁলোকক মই ট্ৰিটমেণ্ট দিছোঁ আৰু বহুলোকে তাৰ সুফল পাইছে সেইবাবে মই ভাবিলোঁ আজি সেই তেওঁ সেই পেচেণ্টৰ পৰাই মই কেইটামান আটাইতকৈ সুফল পোৱা এক্সাৰচাইজ বাছি লৈ পাঁচটা এক্সাৰচাইজ বাছি লৈ আপোনালোকৰ আগত আজি মই দিম আৰু সেইখিনি এক্সাৰচাইজ আপোনালোকে ডেইলি কৰিলে আপোনালোকৰ নিৰ কণ্ডিশ্যনটোও ভাল হ'ব আৰু লগতে আপোনালোকৰ খোজকঢ়া সহজ হৈ পৰিব আৰু আটাইতকৈ ইম্পৰ্টেণ্ট যিটো ডক্টৰে সাধাৰণতে কয় নি ৰিপ্লেচমেণ্ট চাৰ্জাৰী সেইটোৰ পৰা বাচি থাকিবৰ বাবে এই এক্সাৰচাইজকেইটা অতি প্ৰয়োজন আশা কৰোঁ আপোনালোকে সকলোৱে মোৰ ভিডিঅ'টো শেষলৈকে চায় আৰু এই মাথো পাঁচটা এক্সাৰচাইজ ডেইলি কৰে যেন এতিয়া আহক তাৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰোঁ আজি মই আপোনালোকক অ'য়ে নি অস্থিঅ' আৰ্থ্ৰাইটিছ বা আৰ্থ্ৰাইটিছ অফ দ্য নি জইণ্টৰ এখন এক্সৰে দেখুৱাম য'ত মই আপোনালোকক বুজাম কি হয় কিয় হয় যাতে আপোনালোকে সহজে কথাখিনি বুজি পায় আৰু তাৰ প্ৰতি প্ৰতিকাৰ ল'ব পাৰে সেইবাবে এই কথাখিনিও জনা অতি জৰুৰী আহক বুজিবলৈ চেষ্টা কৰোঁ আমাৰ আঁঠু জইণ্টটোত কেইবাটাও বোন থাকে আৰু লগতে এটা ঘিলাও থাকে সেইটোৰ বিষয়ে আমি ডিটেইলছত নাযাওঁ মেইনলি ওপৰৰ থাই বোনডাল আৰু তলৰ এইডাল টিবিয়া বুলি যিটো কওঁ এইটো জইণ্টৰ মাজতে প্ৰব্লেম হয় সাধাৰণতে আৰ্থ্ৰাইটিছত কি হয় সেইটো আমি দেখুৱাওঁ এখন এখন এক্সৰে হয় এইটো হয় ভিতৰৰ ছাইডটো ভৰিৰ আঁঠুৰ ভিতৰৰ ফালে আৰু এইটো হয় আঁঠুৰ বাহিৰৰ ছাইডটো বাহিৰৰ ফালে এতিয়া দেখিছে যে ইয়াৰ মাজত কিছুমান স্পেচ আছে সাধাৰণতে মানুহৰ মাজত শুনা যায় যে আৰ্থ্ৰাইটিছ হৈছে স্পেচটো মোৰ আঁঠুত বাঢ়ি গৈছে সাধাৰণতে সেইটো এটা ভুল ধাৰণা আৰ্থ্ৰাইটিছৰ ক্ষেত্ৰত স্পেচটো বাঢ়ি নাযায় বৰঞ্চ স্পেচটো কমিহে যায় এতিয়া বুজিবলৈ চেষ্টা কৰোঁ আহক কি হয় স্পেচটো কমি গ'লে এইটো সাধাৰণতে বয়সৰ বাবে হয় সাধাৰণতে অস্থিঅ'আৰ্থ্ৰাইটিছ বয়সতহে দেখা যায় আগতে 50 ইয়েৰ্ছৰ ওপৰত দেখা গৈছিলে এতিয়া কিন্তু আজিকালি 40 ইয়েৰ্ছৰ ওপৰতো এই প্ৰব্লেমটো দেখা যায় এতিয়া যদি আপোনালোকে চাই এই দুডাল বোনৰ মাজত কিছুমান স্পেচ আছে আৰু এই স্পেচটোত ফ্লুইড কিছুমান থাকে পনীয়া পদাৰ্থ থাকে আৰু লগতে কিছুমান ছাপৰ্টিভ হেৰি থাকে ছফ্ট টিচুজ থাকে যিবোৰ ধৰি লওক আমি কওঁ লিগামেণ্টছ মেনিস্কাছ কাৰ্টিলেজ এনেকুৱাবোৰ ধৰণৰ ছাপৰ্ট আছে যিটোৰ ফলত নি জইণ্টটো সহজে মুভ কৰিব পাৰে যেতিয়া বয়স হৈ আহি থাকে আৰু বডিৰ ওজনো ওপৰৰ ভাগত বেছি হৈ থাকে ইয়াত প্ৰেছাৰ পৰি থাকে আৰু কিছুমান ডিজেনেৰেটিভ চেঞ্জেছ বয়সৰ বাবেও দেখা যায় তাৰ ফলত এই স্পেচটো কমি আহে আটাইতকৈ বেছি দেখা যায় যে মিডিয়েল ছাইড যিটো আমি কওঁ ভিতৰৰ ছাইডে আঁঠুৰ সেইটোৰ ছাইডে স্পেচটো বেছিকৈ কমে কিয়নো ইয়াৰ যিটো কণ্ডাইল বুলি কওঁ সেইটো এই ফলতকৈ ডাঙৰ হয় তাৰ ফলত প্ৰেছাৰটো এইটো ছাইডে বেছি পৰে সেইকাৰণে বেছিভাগ মানুহৰে আঁঠুৰ ভিতৰৰ ছাইডে বিষটো বেছিকৈ থাকে এই স্পেচটো আপোনালোকে দেখিছে এইফালে বেছি হৈ আছে এইফালে কমি আছে লগতে শ্বেডছটো মন কৰিব ইয়াত অকণমান ডাৰ্ক দেখুওৱা গৈছে তাৰমানে কাৰ্টিলেজটো অলপ ৱৰ্ণ হৈছে কাৰ্টিলেজ যিটো থাকে মানে সেইটো ইয়াৰ এটা লাইনিং হয় যিটোৱে আপোনালোকৰ বোনখিনি ছাপৰ্ট কৰে আৰু মুভমেণ্টত যাতে ঘহনা নাখায় সেইটোৰ কাৰণে সহায় কৰে এই কাৰ্টিলেজটো যেতিয়া খহি পৰে খহোঁতে খহোঁতে বোনটো অলপ জোঙা হৈ যায় খহনৰ ক্ষেত্ৰত যেনেকৈ ধৰি লওক পানীয়ে শিলত ঠেকা খাই থাকিলে শিলটো যেনেকৈ জোঙা হৈ পৰে একেধৰণে বোনৰ ক্ষেত্ৰতো হয় ওজনৰ ফলত তাৰ বাবে অস্থিঅ'ফাইটছ বুলি আমি যিটো কওঁ এক্সৰেত কিছুমানৰ এক্সৰেত মেনশ্যন থাকিব যে অস্থিঅ'ফাইট প্ৰেজেণ্ট আছে সেইটো এই জোঙা হৈ যায় আৰু তাৰ ফলত এইটোৱে হেঁচা দিব আৰম্ভ কৰে খোঁচে আৰু সেইবাবে জেগাটো ইনফ্লামেশ্যন বাঢ়ি যায় আৰু বিষ বাঢ়ি যাব পাৰে কিছুমানৰ ক্ষেত্ৰত অস্থিঅ'ফাইট প্ৰেজেণ্ট নাথাকিবও পাৰে জাষ্ট কাৰ্টিলেজখিনি যিখিনি ছিঙি গৈছে আৰু পানী যিটো শুকাই গৈছে আৰু প্ৰেছাৰ যিটো পৰিছে ঘহনা খাইছে তাৰ ফলতো অস্থিঅ'আৰ্থ্ৰাইটিছ হ'ব পাৰে এই বেমাৰটো বেছিভাগ 50 ইয়েৰ্ছৰ ওপৰত দেখা যায় যিহেতু এইটো এটা এজ ৰিলেটেড বেমাৰ কিন্তু আজিকালি 40 ইয়েৰ্ছৰ ওপৰতো মানুহৰ দেখা যায় সেইটোক কয় আমি ছেকেণ্ডেৰী অ'য়ে নি বুলি অস্থিঅ'আৰ্থ্ৰাইটিছ নি কিয়নো সেইটো বিশেষকৈ মানুহ যিসকলে বহুত বেছি জাঁপ মাৰি থাকে বা খোজকাঢ়ি থাকে বা বহুত দেৰি থিয় হৈ থাকে খেলা ধূলা কৰে প্ৰেছাৰ পৰি থাকে আঁঠুত তেওঁলোকৰো মাছলছ উইকনেছ থাকিলে প্ৰেছাৰ পৰি পেলাই ছেকেণ্ডেৰী অস্থিঅ'আৰ্থ্ৰাইটিছ 40 ইয়েৰ্ছৰ ওপৰতো দেখা যায় এতিয়া আহোঁ আমি এই অ'য়ে নি হ'লে কি কি চিম্পটম আপোনালোকে দেখে সাধাৰণতে বিষ হ'ব পেইন
বিষটো সাধারণতে যিটো সাইডে স্পেস কমে সেইটো সাইডে সাধারণতে বিষ হয় আর অতি বেশিকে দেখা যায় মই কৈছোঁ আঁঠুৰ ভিতৰৰ সাইডত বেছি বিষ হয় সেই বিষটো মেইনলি হয় প্রেসারটোৰ কাৰণে ইনফ্লামেশন বাঢ়ি যায় বাবে আৰু এই বিষটো সাধারণতে বহি থাকিলে অলপ দেরি তাৰপিছত উঠিবৰ কাৰণে দিগদাৰ হয় খোজ কাহোঁতে মানুহে এনেকৈ বেকা বেকিকে খোজ কাঢ়ে বিষত আৰু তৃতীয়তে এনেই জেনেৰেলি বহি থাকিলেও সেই আঁঠুৰ বিষটোৱে দিগদাৰ কৰি থাকিব পাৰে এতিয়া যাওঁ সেকেণ্ডটো কণ্ডিশ্যনলৈ সেইটো সেকেণ্ডটো চিমটমলৈ সেইটো হ'ল চুৱেলিং আৰু ৰেডনেছ বহু লোকৰ এই বিষৰ ফলত আৰু ইনফ্লামেশ্যন বাঢ়ি যোৱাৰ বাবে এই জেগাটো ৰঙা হৈ পৰে আৰু ৰঙা হৈ পেলাই ফুলিও যাব পাৰে এইটো এটা চিমটম হয় তৃতীয় নম্বৰটো হ'ল ক্ৰেপিটাছ ক্ৰেপিটাছ এটা ছাউণ্ড হয় বেছিকেলি আপোনালোকে যদি এখন চিলভাৰ ফইল কাগজ বা এনেকৈ যদি মোহাৰি দিয়ে যিটো ছাউণ্ড হয় খেৰ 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 খেৰকৈ সেই ছাউণ্ডটো জইণ্টতো হয় কেতিয়াবা এনেকৈ বেণ্ড আৰু ফ'ল্ড কৰি দি পেলাই আকৌ চিধা কৰি দিওঁতে সেই ছাউণ্ডটো শুনা যায় কেতিয়াবা সেই ছাউণ্ডটো ক্ৰেপিটাছ বুলি কোৱা যায় কাগজ মোহাৰি দিয়াৰ নিচিনাৰ দৰে প্ৰত্যেকবাৰেই এনেকৈ বেণ্ড কৰোঁতে আৰু এক্সটেণ্ড কৰোঁতে আঁঠুটো ছাউণ্ড শুনা যায় সেইটো সাধাৰণতে ঘহনাৰ ফলত সেই ছাউণ্ডটো প্ৰডিউচ হয় সেইটো কওঁ ক্ৰেপিটাছ আৰু এই ক্ৰেপিটাছটো সাধাৰণতে ONEত দেখা যায় এতিয়া তাৰ পিছৰটোলৈ যাওঁ সেইটো হ'ল ষ্টিফনেছ ষ্টিফনেছটো বহুতেই কমন হয় যিহেতু জেগা অংশটো ফুলি যায় বিষ থাকে আৰু মানুহজনে বা মানুহগৰাকীয়ে লৰচৰ কৰিবলৈ দিগদাৰ পায় তাৰ ফলত ষ্টিফনেছ হৈ যায় আৰু আঁঠুটো পূৰা ধৰণে বেণ্ড কৰিব নোৱাৰা হয় আৰু কিছু লোকৰ যেতিয়া দীঘলীয়া ধৰণে বহি পেলাই ভৰিকেইটা আগলৈ মেলি বহি থাকে আঁঠুটো একেবাৰে বিছনাখনত লাগি নাথাকে অলপ দাং খাই থাকে সেইটো এটা ষ্টিফনেছৰ ফলত ONEত দেখা যায় যিটো আমি ফ্লেকশ্যন ডিফৰ্মিটি বুলি কওঁ এতিয়া আমি লাষ্টটোলৈ যাওঁ মাছল উইকনেছ জেগাটো অলৰেডি অপকাৰ হৈছে আৰু তাৰ বাবে মানুহে ইউজো কম কৰিছে প্ৰেছাৰো কম লৈছে সেইবাবে মাছলছৰ উইকনেছো হৈ পৰে আৰু মাছলছৰ উইকনেছ হ'লেই সেই কণ্ডিশ্যনটো আৰু বেছি বেয়া হ'বলৈ গৈ থাকে সেইবাবে আমাৰ আটাইতকৈ বেছি প্ৰয়োজন এই মাছল উইকনেছটো হ'ব দিব নালাগে কেতিয়াও এই উইকনেছটো যদি হৈছে তেনেহ'লে মাছলটো ষ্ট্ৰেংথেন কৰিবলৈ চেষ্টা কৰিব লাগে আৰু সেইটো এক্সাৰচাইজৰ ফলত হয় আৰু যদি উইকনেছ হোৱা নাই তেনে নহ'বৰ বাবে এই এক্সাৰচাইজখিনি কৰিবলৈ বহুত জৰুৰী এতিয়া আহক বিষত কি কৰিব লাগে যেতিয়া বিষ অতি বেছি হৈ থাকে তেনেহ'লে আইচ পেক লগোৱাটো জৰুৰী যদি ফুলি আছে জেগাটুকুৰা বিষতে ফুলি আছে ৰঙা হৈ আছে তেনেহ'লে আইচ পেক দুদিন বা তিনিদিন লগাই পেলাই সেই জেগাটুকুৰা ৰঙাটো কমাব লাগিব ফুলাটো কমাব লাগিব যদি জেগাটুকুৰা ৰঙা আৰু ফুলি থকা নাই মাথো এটা জেনেৰেল বিষ হৈ আছে বা খোজকাঢ়োঁতে বিষায় বা উঠোঁতে বিষায় তেনে ক্ষেত্ৰত হট পেক লগালেও হ'ব কিন্তু মনত ৰাখিব যদি জেগাটো ৰঙা বা ফুলি আছে তাত কোনো হট পেক নলগাব অকল আইচ পেক লগাই স্বেলিংটো কমাব এতিয়া ছেকেণ্ডটো কথা কওঁ সেইটো হ'ল ছাপৰ্ট আঁঠুটো ছাপৰ্ট কৰা বহুত জৰুৰী যিহেতু মই কৈছোঁৱে গেপটো কমি গৈছে প্ৰেছাৰটো পৰি আছে সেই প্ৰেছাৰটো যাতে আপোনালোকে ভাগ কৰি দিব পাৰে তাৰ বাবে এটা নি কেপ পিন্ধাটো বহুত জৰুৰী বহু লোকে মোক সুধিছে যে কি কোনটো নি কেপ কিনিম বা কেনেকুৱা ধৰণৰ কিনিলে ভাল হয় মই মোৰ ডেছক্ৰিপশ্যনত মই আপোনালোকক লিংকটো দি দিম এমেজনতে পায় মই কিনি থাকোঁ তাৰ পৰাই আপোনালোকে সেইটো লিংকৰ জৰিয়তে অৰ্ডাৰ দিব পাৰিব আপোনালোকৰ চাইজটো চাই পেলাই এতিয়া আহক মই সেই পাঁচটা এক্সাৰচাইজ আপোনালোকক দেখুৱাওঁ যিটোৰ পৰা আটাইতকৈ বেছি সুফল পায় অষ্টিঅআৰ্থ্ৰাইটিছ নি প্ৰব্লেম থাকিলে আহক মই আপোনালোকক কৈছোঁৱেই অষ্টিঅআৰ্থ্ৰাইটিছ নি ষ্টিফনেছ আহে আৰু মাছল উইকনেছ হয় এতিয়া ষ্টিফনেছৰ ক্ষেত্ৰত মই যিটো কৈছিলোঁ আঁঠুটো এনেকৈ বেণ্ড হৈ থাকে পূৰাকৈ তলত নাযায় এনেকুৱা পজিশ্যনটো যাৰ থাকে তেওঁলোকৰ ফ্লেকশ্যন ডিফৰ্মিটি অলৰেডি হৈ গৈছে আৰু এইটো মেইনলি হয় এই মাছলছটো উইকনেছৰ বাবে কোৱাড্ৰিচেপ্স মাছলছ তাৰ বাবে এক্সাৰচাইজটো মই দেখুৱাম এতিয়া উইকনেছ আৰু ষ্টিফনেছৰ বাবে এটা বল ল'ব এনেকুৱা আৰু এনেকৈ থ'ব এতিয়া মই ইয়াত এটা বল লৈছোঁ আপোনালোকে ঘৰত এনেকুৱা ওখ যিকোনো বস্তু ল'ব পাৰে দীঘলীয়া গাৰু এটা পায় যে সেইটোও ল'ব পাৰে মই নামটো নাজানো সেই গাৰুটো কি কয় দীঘলীয়া ডাঙৰ গাৰুটো যিটো ইউজ কৰা হয় সেইটো আপোনালোকে ভৰিৰ তলত লৈ পেলাই ইউজ কৰিব পাৰে এনেকৈ থৈ যাতে এইটো অলপ ওখ হৈ থাকে এনেদৰে তাৰপিছত আঁঠুটো এনেকৈ চিধা কৰি ওপৰলৈ ভৰিটো দাঙি দিব লাহে কৰি আৰু এই এক্সাৰচাইজটো যেতিয়া কৰিব সেইটো ৰেঞ্জত কৰিব যিটো আপোনালোকৰ ৰেঞ্জত বিষ কমি আছে এতিয়া এইখিনিৰ পৰা যদি বেছিকৈ বিষায় জোৰ কৰি এনেকৈ টান দীঘল চেষ্টা নকৰিব অলপ যিমানটোলৈকে বিষ অহা আৰম্ভ কৰে সেইখিনিলৈকে দাঙিলেই হ'ল এনেদৰে প্ৰথমতে এসপ্তাহমান সেই বিষ আৰম্ভ হোৱা জেগালৈকে এনেকৈ দাঙিলেই হ'ল এসপ্তাহৰ পিছত আপোনালোকে দেখিব যে সেই জেগাটো আৰু অলপ ইম্প্ৰুভ হৈছে আৰু আপোনালোকে আৰু অলপ দাঙিব পাৰিব এনেদৰে 15 কাউণ্ট
যি সকলৰ বাবে প্ৰথমবাৰ কৰিছে কোনো ধৰণৰ এক্সাৰচাইজ কৰা নাই তেওঁলোকে 10 কাউণ্টাৰো আৰম্ভ কৰিব পাৰে এটো হল ফার্স্ট এক্সাৰচাইজ স্টিফনেছ আৰু উইকনেছৰ বাবে এতিয়া সেকেন্ডটো এক্সাৰচাইজ যাও হেতু মই আগতেও আপোনালোকৰ নি পেইনত মই দেখুৱাইছো এনেকুৱা এখন ৰোল লব ৰোল টাৱেল এটা ৰোল কৰি লব যিমান উখ পাৰে সিমানেই ভাল হয় বেছি চেপেটা কৰি নলব আৰু এনেদৰে থৈ আঠুটোৱে তললৈ ঠেলা মাৰিব আৰু অটোমেটিকলি গুৰুহাটো ওপৰলৈ দাং খাই যাব এটোৱে পাম্প কৰিব জইণ্টটো ব্লাড ফ্লো ইম্প্ৰুভ কৰিব লগতে মাছলটোৰ ষ্ট্ৰেংথ ইম্প্ৰুভ কৰিব এনেদৰে 10ৰ পৰা 15 কাউণ্ট কৰিব পাৰিব এতিয়া যাওঁ আমি 3 নম্বৰ এক্সাৰচাইজটোলৈ 3 নম্বৰ এক্সাৰচাইজটোৰ বাবে আপোনালোকে এনেদৰে শুই ল'ব আৰু এখন ভৰি চিধা কৰি থ'ব এই পজিশ্যনটোত আপোনালোকে চিধা কৰি ইটো আঁঠু যিমানটো ওখ হয় সিমানটোৰ লেভেললৈকে দাঙিলেই হ'ল আৰু তললৈ লৈ যাব এনেদৰে 10 কাউণ্ট কৰিব তাৰ পিছৰটো এক্সাৰচাইজ মই আপোনালোকক দেখুৱাম সাৱধানেৰে চাব ভালকৈ চাব আৰু ভালকৈ সাৱধানেৰে কৰিব এক্সাৰচাইজটো প্ৰথমতে আঙুলিকেইটালৈ লক্ষ্য কৰক ভৰিৰ বাহিৰলৈ এনেকৈ বেঁকা কৰি ল'ব বেঁকা কৰি লোৱাৰ পিছত পূৰা কমপ্লিটলি এনেকৈ ঘূৰাই নিদিব আধা ঘূৰাই লোৱাৰ পিছত লাহে কৰি ভৰিখন ওপৰলৈ দাঙিব ইটো আঁঠুৰ লেভেললৈকে আৰু তললৈ নিব ইয়াত এটা ডাঙৰ ভুল নকৰিব সেই ভুলটো হৈছে আপোনালোকে চিধা কৰি দাঙি ওপৰত ঘূৰাই নিদিব সদায় তলত ঘূৰাই ল'ব আৰু একে এটা এংগেলতে ওপৰলৈ দাঙি তললৈ আনিব এইটো অকণমান দিগদাৰ হ'ব পাৰে কৰিবলৈ প্ৰথমতে কাৰণ এইটো ইনাৰ থাই উইকনেছ থাকে কিছু লোকৰ সেইবাবে আপোনালোকে 7-8 কাউণ্ট কৰিব ইনিচিয়েলি তাৰপিছত লাহে লাহে কাউণ্টটো বঢ়াই 15 কাউণ্টলৈকে যাব পাৰিব এতিয়া যাওঁ ইয়াৰ পিছৰটো এক্সাৰচাইজলৈ যিটো কওঁ আমি ক্লেমশ্বেল এক্সাৰচাইজ বহু লোকৰ আঁঠুৰ বিষ এই হিপ জইণ্টৰ উইকনেছৰ বাবেও হয় হিপ জইণ্টে প্ৰেছাৰ ল'ব নোৱাৰিলে প্ৰেছাৰটো আঁঠুত পৰে তাৰ ফলতে বিষটো হয় এতিয়া মই আপোনালোকক দেখুৱাম তাৰ বাবে কি কৰিব পাৰি প্ৰথম এইটো এনেকৈ এইটো পজিশ্যনত শুই ল'ব জিগ জেগ নিচিনাকৈ আঁঠুটো অকণমান আগলৈ ৰাখিব তাৰপিছত আঁঠুটো এনেকৈ ওপৰলৈ দাঙি দিব আৰু তললৈ আনিব বেছি কৰি ওপৰলৈ নাদাঙিব জাষ্ট অলপমান যিমানটো মই দেখুৱাইছোঁ সিমানটোলৈকে দাঙিলেই হ'ল এনেদৰে 10টা কাউণ্ট কৰিব আৰু 10টা কাউণ্ট কৰাৰ পিছত গোটেই ভৰিখন এনেকৈ দাঙিব এইটোও 10টা কাউণ্ট কৰিব আৰু তাৰপিছত অকল তলৰ চোৱা ভৰিটো সৰু গাঁঠিটোলৈ মন কৰিব ওপৰলৈ দাঙি দিব এনেকৈ আঁঠুকেইটা জইন হৈ থাকিব আপোনালোকে ইয়াত ফিল কৰিব যে বোনডাল ঘূৰি গৈছে এই পজিশ্যনটো আপোনালোকে 10 বাৰ কৰিব পাৰিব এতিয়া আপোনালোকে 5টা এক্সাৰচাইজ গম পালে যিকেইটা কৰিব লাগে আঁঠুৰ বিষত বা আৰ্থ্ৰাইটিছ অফ দ্য নি জইণ্টৰ বাবে আৰু সেইখিনি এক্সাৰচাইজ ডেইলি কৰিব এটলিষ্ট একমাহ একেৰাহে কৰিলেহে আপোনালোকে অলপ লাহে ধীৰে চেঞ্জেছ দেখা পাব মই বহুতখিনি ভিডিঅ' মোৰ দিয়া হৈছে এতিয়ালৈকে কঁকালৰ বিষ ভৰিৰ বিষ পিঠিৰ বিষ হাতৰ ফ্ৰ'জেন শ্বল্ডাৰ বহুতখিনি কণ্ডিশ্যন মই কভাৰ আপ কৰিছোঁ আৰু এই গোটেইখিনি ভিডিঅ' মোৰ ইউটিউব চেনেলটোত পাব আপোনালোকে ডক্টৰ পংখী শৰ্মা হেল্ডি লাইফ ডক্টৰ পংখী শৰ্মা এনেদৰে বিচাৰিব আৰু তেতিয়া মোৰ ইউটিউব চেনেলটো দেখিব মই লিংকটো মোৰ ডেছক্ৰিপশ্যনত দি দিম আৰু তাত ক্লিক কৰিলে মোৰ ইউটিউব চেনেলটোলৈ যাব পাৰিব আৰু সেই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেল আইকনটো দবাই থ'ব যাতে আপোনালোকে ৰেগুলাৰলি মোৰ আপডেটছখিনি পাই থাকে আৰু আপোনালোকৰ যি প্ৰব্লেম হৈছে তাতেই চালেই আপোনালোকে তাৰ এক্সাৰচাইজখিনি দেখা পাব আজিলৈ সামৰো তেনেহ'লে আৰু নতুন এটা ভিডিঅ'য়ে মই অতি সোনকালে আপোনালোকক আকৌ লগ পাম নমস্কাৰ